গুড ইভিনিং বন্ধুসকল শুভ সন্ধ্যা আশা কৰো আপোনালোকৰ সকলোৰে ভাল ইউনিভাৰ্চ ব্ৰহ্মাণ্ডৰ ওচৰত সদায় প্ৰাৰ্থনা কৰোঁ যাতে আপোনালোকক সকলোকে ভালে ৰাখে কুশলে ৰাখে তাৰে কামনাৰে আজি ভিডিঅ'টো আৰম্ভ কৰিব লৈছো ত বন্ধুসকল যিটো ভাবি আছিলো সেইটো ভাবাটো এতিয়ালৈকে সম্ভৱ হোৱা নাই ত' মোৰ বহুত সপোন আছে সেই সপোনখিনি পূৰা কৰিব লাগিব আগবাঢ়ি যাব লাগিব ঠিক আছে কাম কৰি যাব লাগিব কাম নকৰিলে এই পৃথিৱীত একো নাই কিবা এটাো কৰিব লাগিব হয় বাহিৰত গৈ কৰো হয় ঘৰত কৰো কিবা এটা কৰিব লাগিব আৰু যদি কিবা নকৰো তেতিয়াহ'লে এই জীৱনত জীয়াই থকাটো এই পৃথিৱীত জীয়াই থকাটো সম্ভৱ নহয় ঠিক আছে আৰু কিয় সম্ভৱ নহয় কাৰণ এই পৃথিৱীত এই সমাজত যোগ্য়তা ভিত্তিতহে মানুহে মানুহক চিনি পায় যোগ্য়তা ভিত্তিতহে মানুহে মানুহক মানে সন্মান কৰে বা গুৰুত্ব দিয়ে ঠিক আছে যদি আমাৰ এৰ যোগ্যতা নাথাকে আমাৰ কোনো হেৰি নাথাকে নহয় তেতিয়া কোনো জেগাতে আমাৰ এৰ কি হয় আমাক গুৰুত্ব নিদিয়ে বা আমি অৱহেলিত হওঁ ন ত সেইটো কাৰণে সদায় আমি নিজক কিবা এটা কৰাৰ চেষ্টা কৰিব লাগে যাতে যিকোনো উপায়েৰে আমি এই সমাজৰ লগত চলিব পৰা হব পাৰোঁ মিলিব পৰা হ'ব পাৰোঁ ন ত' সেইটো কাৰণে সদায় প্ৰচেষ্টা সদায় ৰাখিব লাগে ফেইলৰ হয় জীৱনত ফেইলৰ পৰা শিকিব লাগে আমি ব্যৰ্থ হৈছো যিকোনো জেগাতে ব্যৰ্থ হৈছো জীৱনক লৈ পেলাই ব্যৰ্থ হৈছো ঘৰখনক লৈ পেলাই ব্যৰ্থ হৈছো বা ব্যৱসায়ক লৈছো বা কোনোবাই সফলতা পতককে পাই গৈছে কোনোবাই বিফলতা পাইছে হয় নাই ত' বিফলতা পোৱা খিনিও বেলেগ কথা হয় আৰু সফলতা পোৱাটো বেলেগ কথা হয় সফলতা পোৱাই যদি আমি আধ্যাত্মিক ফালৰ পৰা চাওঁ ত' পূৰ্ব জনমৰ কিবা কৰ্ম ফলৰ বলত আজি তেওঁলোকে হয়তো সহজতে পাই গৈছে কিবা এটা পাই গৈছে আজি তেওঁলোকৰ কৰ্ম ফলৰ বলত তেওঁলোক এৰ যোগ্য়তা আৰু আমি হৈছো হয়তো পূৰ্বজন্মৰ কিবা পাপৰ ফল বা কিবা এটা কৰিছিলো বেয়া কৰ্ম তাৰ কাৰণে আজি হয়তো ভুগিবলগীয়া হৈছে কিন্তু বৰ্তমান যদি আমি ভাল কাম কৰি গৈ থাকো নহয় ত' আজিৰ কৰ্মৰ ফলটো হয়তো পিছত ভাল হ'ব পাৰে ঠিক আছে এতিয়া কথা হ'ল যে এই সমাজত জীয়াই থাকিবৰ কাৰণে এই পৃথিৱীত জীয়াই থাকিবৰ কাৰণে ঠিক আছে এই আমি সমাজৰ লগত খোজ মিলাই যদি চলিবলৈ হয় নহয় কাম কৰিবই লাগিব আৰু নিজৰ যোগ্যতাক অকণমান উঠাবই লাগিব যেতিয়ালৈকে নুঠাওঁ তেতিয়ালৈকে আমাক কি হ'ব আমাক মানুহে অকণমান অৱহেলা চকুৰে চাব অকণমান গুৰুত্বহীন হিচাপে চাব ন ত সেইটো কাৰণে কি হয় আমাৰ যোগ্যতাক ওপৰলৈ উঠাব কাৰণে আমি অলপ কাম কৰিব লাগিব আমি অকণমান এ চেষ্টা কৰিব লাগিব সদায় চেষ্টা কৰিব লাগিব চেষ্টাই অসাধ্য নাই আমি যদি চেষ্টা কৰি কৰি গৈ থাকো নহয় যদি আমি ভাল কৰ্ম কৰি গৈ থাকো নহয় ত আমাৰ পূৰ্ব জন্মৰ যোনটো পাপ আছে বা কিবা এটা আছে বেয়া কৰ্ম কৰিছিলো সেইখিনি খণ্ডন হৈ পেলাই আমাক ঈশ্বৰে এটা পথ দিব ঠিক আছে তো ঈশ্বৰে পথ কেতিয়া দিব যেতিয়া সেইটো সংকেতো অপগ নিপাব ঠিক আছে আপোনালোকৰ মুখত বা মোৰ মুখত অট'মেটিকলি ঈশ্বৰৰ নাম আহিব নিজে নিজে ঈশ্বৰৰ নাম আহিব নিজে নিজে মানে এইবিলাক কাম কৰিব নালাগে ভাল কাম কৰিব এইটো নিজে নিজে মনলৈ আহিব ঠিক আছে এইটো বিষয়ে মই পিছত কথা পাতিম কিন্তু আজি কথা পাতি আছো যে এৰ ত আমি যেতিয়া কৰ্ম শুদ্ধ কৰ্মৰে আগুৱাই গৈ থাকিম নহয় তেতিয়া কি হব আমাৰ এৰ ইউনিভাৰ্চ দেখা পাব যে এই ব্যক্তিজনে যদি পূৰ্বজন্মৰ কিবা এটা বেয়া কাম কৰি আছিলে বা কিবা এটা ফল ভুগি আছিলে তো আজি যোনটো ভাল কৰ্ম কৰি আছে ত ইয়াৰ ফলটো সোনকালে দিয়াৰ ভাল হ'ব ত তেনেকেই আমাৰ এৰ হয়তো আমাৰ ভাল এটা এ সময় আহিব পাৰে ন ত এতিয়া কথা হৈছে যে অৱহেলা যদি কোনোবাই আমাক অৱহেলা কৰে ঠিক আছে এতিয়া অৱহেলাটো হয় আমাৰতো যোগ্যতা নাই আমি সমাজৰ লগত আমি খোজে খোজ মিলাব পৰা যোগ্যতা আমাৰ নাই আৰু যোগ্যতা নাথাকিলে কি হব আমাকতো অৱহেলা কৰিবই মানুহে গুৰুত্বহীন কৰিবই আৰু যেতিয়া গুৰুত্বহীন কৰিব যেতিয়া অৱহেলাটো হম কি হব আমি মনত দুখ পাম কষ্ট পাম হয়নে আৰু বহুতৰে তেনেকা হয় বন্ধুসকল বহুতৰে হয় কি হৈ যায় ক'ত বা গৈছো কাৰোবাৰ লগত কথা পাতিছো আমাক যেন গুৰুত্ব নিদিয়ে আমি যেন একো মানুহেই নহয় ঠিক আছে আমাক অৱহেলা কৰে ঠিক আছে তেতিয়া নিজৰ মনত এনেকুৱা দুখ লাগে যে এই বৰ দুখ লাগিছে চালা মই যদি তেনেকুৱা হ'ব পাৰিলোঁহেঁতেন ময়ো মোক কিয় এনেকুৱা কৰিছে বা বিভিন্ন ধৰণৰ ন বিভিন্ন ধৰণৰ মনত কিছুমান ভাৱ আহে ভাৱ আহি পেলাই আমি কি হয় আমি নিজকে নিগেটিভ ফিল কৰোঁ আমি নিগেটিভ ফিল কৰি পেলাই আমাৰ মনটো মৰি যায় আৰু যেতিয়া আমাৰ মনলৈ নিগেটিভ আহে নহয় তেতিয়াই আমা নিগেটিভ ভাইব্রেশন উৎপন্ন হয় আর সেইটো কারণে সদায় যদি নিজক পজিটিভ কৰি রাখি হয় নয় তেতিয়া হলে আমি কিছুমান কথা জানা উচিত তো মই ভাবিলো যিখিনি মই শিকি আছো যিখিনি মই জানি আছো যিখিনি বুজি পাইছো মোর যিখিনি অভিজ্ঞতা সেইখিনি লগত শেয়ার করো যাতে শেয়ার করলে কি হব যদি কোনো বাই আপনার অবহেলা করে কোনো বাই যদি আপোনালোকক গুরুত্বহীন করে তেতিয়া কি হব আপুনি মোর ভিডিওটি চালে গম পাব যে ও ইয়াস এটু কারণে মই অৱহেলিত হৈছো তেওঁ হ'ব ইউনিভাৰ্চৰ লগত ফ্ৰিকুৱেঞ্চি সুন্দৰ মিলি থাকিব ত ঈশ্বৰৰ পৰা আমি ভাল এটা ফলাফল পাম ঠিক আছে এতিয়া হৈছে কথাটো যে আমি আমাক যে বহুত মানুহে কিছুমান মানুহে অৱহেলা কৰে বা গুৰুত্বহীন কৰে তাত দুই ধৰণৰ ব্যক্তি আছে দুই ধৰণৰ ব্যক্তি পোৱা যায় সমাজত দু দুই ধৰণৰ ব্যক্তি পোৱা যাব এজন এনেকুৱা যি জানে বুজি অৱহেলা কৰে যি জানে বুজি গুৰুত্বহীন কৰে কাৰোবাক গুৰুত্ব নিদিয়া হয় বা কাৰোবাক অৱহেলা কৰাৰ চেষ্টা কৰে জানে বুজি নিজে জানেই শুনি সেইটো কৰে যাতে সেই ব্যক্তিজনে অৱহেলিত হওক তাকে তাক গুৰুত্ব নিদি তাক কি পাম হয়নে সেইজন ব্যক্তি সেই তেনেকুৱা ব্যক্তিবিলাকৰ মনোভাৱটো কেনেকুৱা হয় তেওঁলোকে নিজক উচ্চ জ্ঞান দিবলৈ যায় ঠিক আছে কোনোবা এজন মানুহক মানে দেখিছে তেওঁতকে সৰু তেওঁতকে তল খাপৰ বা তেওঁৰ যোগ্যতাতকে তলত তেতিয়া সেই ব্যক্তিজনক অৱহেলা কৰা আৰম্ভ এটা কাৰণেই কৰে যাতে তেওঁক সেই ব্যক্তিজনতকে উৎস দেখুৱাব পাৰে নিজৰ মনতে ভাবি লয় যে মই তোতকে উৎস তই সি তোনে মাতে তোতকে মই বহুত উচ্চ হয়নে তোক মাতে নেকি নাকি আর তোর নিচিন আর সেই ব্যক্তিজনকে চাব যদি দেখা পায় যে ই ব্যক্তিজন নেক্সট ব্যক্তিজনক দেখা পায় যে ই ব্যক্তিজন মোটকে অল্প উপর আছে আর সেই ব্যক্তিজনের মানে কিবাটা ভাল মানে পটফুলি আছে বা কথা যোগ্যতা বেছি আছে তো কি হয় সেই ব্যক্তিজনের ওসব গৈ পেলে আপনার ভালনে দাদা ত' আপুনি আপুনি আমাৰ ঘৰলে যাবচোন একদম বেছি গুৰুত্ব দিবলৈ যায় ত কিয় দিবলৈ যায় সেইটো তেওঁৰ ওপৰত স্বাৰ্থ আছে ত তেওঁৰ স্বাৰ্থ কাৰণে সেই ব্যক্তিজনক বেছি গুৰুত্ব দিব কাৰ যায় কিয় কাৰণে তেওঁ তাতকে বেছি যোগ্য়তা আছে আৰু যোগ্য়তা থকা কাৰণে জানে যে এই ব্যক্তিজনক যদি মই মানে অকমান মৰম লগাও অকমান যদি ভালৰি লগাওঁ নহয় ত' তেওঁৰ পৰা কিবা এটা পাব পাৰিম কিবা এটা কাম আদায় কৰিব পাৰিম ঠিক আছে ত যোগ্যতা তেওঁৰ যোগ্য়তাটোক চাই পেলাইহে তেওঁক সন্মান জনাবলৈ যায় নিজৰ স্বাৰ্থৰ খাতিৰত ঠিক আছে ত সেই তেনেকুৱা ব্যক্তিয়ে কি হয় তেনেকুৱা যাৰ মনত স্বাৰ্থ ভাৱ থাকে যাৰ মন মনোভাৱটো বেয়া যাৰ মনোভাৱত মানে মানুহৰ প্ৰতি কোনো এৰ হেৰি নাথাকে তেনেকুৱা ভিতৰৰ মানুহে কি কৰে আনক উম তল মানে তেওঁতকে যোগ্যতাৰ তলৰ মানুহখিনিক মানে কোনো গুৰুত্বহীন বুলি ভাবে আৰু অৱহেলা কৰাৰ চেষ্টা কৰে এ এইডালৰ লগত মাতি কি কয় আমি ইয়াৰ লগত কথা পাতি একো লাভ নাই তেনেকে আঁতৰি যায় আৰু দেখা পাব চাব আপোনালোকে নিজে লক্ষ্য কৰিব সেই ব্য়ক্তি জনে আকৌ দ্বিতীয় ব্যক্তিজন যোনজন তেওঁতকে যোগ্য়তা বেছি দেখা পাইছে তেওঁৰ ওচৰত তেল মাৰিব যাব অ দাদা ভাল নাই আপোনাৰ আপুনি আহিবচোন আমাৰ ঘৰলে ঠিক আছে আহকচোন আহকচোন হোটেললৈকে যাওঁ চাহ একাপ খাওঁগে মানে ইমানেই গুৰুত্ব দিব যে তেওঁক যেন খুব ভাল পায় ঠিক আছে ত সেই ব্যক্তিজনৰ পৰা মই স্বাৰ্থ আদায় কৰিব পাৰিম সেইটো কাৰণে মই তেওঁক অকমান মৰম কৰিব লাগে তেওঁক ভালদৰে যাব লাগে এই পৃথিৱীত সেই তেনেকুৱা যদি স্বাৰ্থপৰ মানুহ আছে নহয় বেছি সংখ্যক মানুহে এনেকুৱা স্বাৰ্থপৰ মানুহ আছে বেছি সংখ্যক মানুহে কি কৰে এৰ মানে তেওঁৰ যোগ্যতাৰ ভিত্তিতহে মানুহৰ লগত কথা পাতে তেওঁৰ যোগ্যতা যে কাৰোবাৰ যোগ্যতা বেছি আছে বা তেওঁক মানে কথা পাতিলে তেওঁৰ কিবা লাভ হ'ব সেই তেনেকুৱা মানুহৰ লগত তেওঁলোকে সম্পৰ্ক কৰিব চাই আৰু তেওঁ দেখা পায় যে এইজনৰ লগত মোৰ কোনো গুৰুত্ব মানে কথা পাতিলে কোনো প্ৰফিট নহয় তেওঁৰ স্বাৰ্থ আদায় নহয় তো তেওঁক মানে অৱহেলা কৰি দেখুৱায় এ তোৰ কিডাল আছে তেনেকুৱা কৰি পেলাই দেখুৱাই যাতে তোৰ মনটো আৰু ভাঙক ত' সেই সময়ত নিজকে পজিটিভ কৰিবৰ কাৰণে সদায় তেনেকুৱা মানুহ যদি সন্মুখত দেখা পোৱা যায় তেতিয়া কি কৰিব লাগে নিজক পজিটিভ কৰিব লাগে যে তোৰ চৰিত্ৰটোৱে তেনেকুৱা তই আকৌ মোক তেল নামাৰ মোক অৱহেলা কৰিছ তই আকৌ গৈ পেলাই তোৰ ওপৰৰজনৰ ওচৰত গৈ পেলাই তেলহে মাৰিবি তই তোৰ চৰিত্ৰটো কেনেকুৱা অলৰেডি সেই বস্তুটো ওলাই যায় ঠিক আছে স্বত্ত মানে ফুটভাৱে ওলাই পৰে তেনেকুৱা ধৰণৰ মানুহ আপোনালোকে লক্ষ্য কৰিব সমাজত তেনেকে লক্ষ্য কৰিব যিজন মানুহে আপোনাক অৱহেলা কৰে যিজন মানুহে আপোনাক গুৰুত্বহীন কৰে সেইজন মানুহে গৈ পেলাই জনক তেওঁতকে যোগ্যতা বেচি থকা জনক তেল মাৰে মালিচ কৰিবলৈ যায় হয়নে ত তেওঁৰ সন্মানটো ক'ত থাকিলে তেওঁৰ ইজ্জতো ক'ত থাকিলে ত' তেওঁক লৈ পেলাই আমি দুখ কৰি পেলাই নিজক নিগেটিভ কৰি কিবা লাভ আছে ত আপোনালোকে নিজে চিন্তা কৰক তেনেকুৱা মানুহেহীন কৰে তেতিয়া হলে আমাৰ জানো উম তাক লৈ পেলাই আমি নিগেটিভ হোৱা মনত দুখ লগোৱা কিবা কাৰণ আছে নাই আৰু তেনেকুৱা মানুহৰ ওচৰৰ পৰা সদায় আঁতৰি যাব লাগে কিয় আঁতৰি যাব লাগে সেইটোও কম এতিয়াৰ কথা হৈছে যে নেক্সট ব্যক্তি নেক্সট ব্যক্তি কোনজনে যোনজনে আপোনাক অৱহেলা কৰিছে বা গুৰুত্ব দি দিয়া নাই সেইজন ব্যক্তিত আকৌ পজিটিভনেছ থাকিব পাৰে কিন্তু তেওঁৰ অভিমান বহুতৰে অভিমান থাকে যে তই মোক মানে আগতে মতা নাছিলি তই মোক আগতে কিবা এটা বেয়া আমাৰ মাজত কিবা এটা ভুল দেখা পাইছে বা আমাৰ মাজত কিবা এটা এৰ মানে কিবা বেয়া দেখা পাইছে আৰু ঠিক আছে কিবা দুৰ্বলতা দেখা পাইছে ত' সেইটোক দেখি পালে তেওঁ মানে নমতা ভাও ধৰি পেলাই আওকাণ কৰি পেলাই গুচি যাব পাৰে তাৰমানে অভিমান কৰি পেলাই আঁতৰি যাব পাৰে ঠিক আছে কিন্তু সেইজন ব্যক্তিক সেইকাৰণে চিনি পাব লাগে যে কোনজন মানুহে মোক গুৰুত্ব দিয়া নাই মানে নিজৰ স্বাৰ্থৰ কাৰণে তেওঁৰ স্বভাৱেই তেনেকুৱা সেইকাৰণে তেওঁ মোক গুৰুত্ব দিয়া নাই সেই ব্যক্তিজনক চিনি পাব লাগে আৰু কোন যোনজন ব্যক্তিয়ে ধৰক অভিমানত মোক মতা নাই অভিমানত মোক গুৰুত্ব দিয়া নাই অভিমানত মোক অৱ অৱহেলা কৰিছে ত' সেই অভিমানটোক বুজি পাব লাগে আৰু যেতিয়া অভিমানটোক বুজি পোৱা যায় নহয় তে সেই ব্যক্তিজনৰ লগত আহ সুধিব লাগে যে আপুনি মোক কিয় অৱহেলা কৰিছে বা মোক কিয় মতা নাই কিবা মোক বেয়া পাইছে নেকি তেতিয়া সেই মানুহজনে কবই ন আপুনি এনেকা হৈছিলে তেনেকুৱা হৈছিলে সেইকাৰণে আপোনাক মতা নাই ত' কেতিয়াবা কি হয় কিছুমান পৰিস্থিতিক লৈ পেলাই কিছুমান মানুহে অভিমান কৰে কিছুমান মানুহে বেয়া পায় দুখ পায় তেতিয়াও মানে কাৰোবাক গুৰুত্ব নিদিব পাৰে বা অৱহেলা কৰিব পাৰে সেইকাৰণে মানুহ অকণমান চাই চিতি চিনিব পাব লাগে ঠিক আছে এতিয়া কথা হৈছে যে যিসকল স্বাৰ্থ থাকে আৰু স্বাৰ্থৰ কাৰণে কাৰোবাক মানে গুৰুত্ব দিয়ে কাৰোবাক গুৰুত্ব নিদিয়ে সেই তেনেকুৱা ব্যক্তিৰ ওচৰৰ পৰা সদায় নিজক আঁতৰাই ৰাখিব লাগে তেওঁ যদি নামাতে নাই বাদ দে তই নামা ত মোৰ কিডাল হল তই মোক খুৱাই আছ নেকি হয় না তইতো মোক খোৱা নাই মই নিজে খাইছো নিজে নিজেই খাইছো তোতকে হ'ব পাৰো মই তলত আছো তথাপিও মোৰ সন্মানটো ডাঙৰ আছে ত' মই তই যদি মোক নামাতে কথা হ'ল কি ধৰি লওক এনেকুৱা এটা টেকনলজি আহিছে যে আমাৰ হাতত সকলোৰে স্মাৰ্টফোন আছে ন ত এনেকুৱা এটা টেকনলজি আহিছে যোনটো এটা স্মাৰ্টফোনত যদি চাৰ্জ কম থাকে নহয় যদি ইটো স্মাৰ্ট ফুল চাৰ্জ থাকে তেতিয়া সেই মোবাইলটোক যদি ওচৰত লগাই দিয়া যায় ফুল থকা যোনটো ফুল চাৰ্জ আছে সেই মোবাইলটোৰ ওচৰত যদি চাৰ্জ নথকা মোবাইলটোক থৈ দিয়া যায় তেতিয়া অট'মেটিকলি ইটো মোবাইল চাৰ্জ হৈ যায় ঠিক আছে তেনেকুৱা টেকনলজি আহিছে বুলি শুনিছো জানো আহিছে নাজানো ত' তেনেকুৱা হলে ভাল হয় কি হ'ব যেতিয়া কাৰোবাৰ মোবাইল গম পাইছো যে এইজন মানুহৰ মোবাইলটো ফুল চাৰ্জ হৈ আছে লাহেকে ওচৰত ৰৈ দিলে হ'ল মোৰ মোবাইলটো অট'মেটিকলি চাৰ্জ হৈ যাব ত' এতিয়া কথা হ'ল ইয়াৰ এইটো এটা উদাহৰণ ঠিক আছে এতিয়া এই উদাহৰণটো কেনে কি কিহৰ কাৰণে দিলোঁ আমি কেতিয়াবা এনেকুৱা হৈ যায় ধৰক মোৰ ফিফটি পাৰ্চেণ্ট চাৰ্জ আছে মোৰ মোবাইলত ফিফটি পাৰ্চেণ্ট চাৰ্জ আছে আৰু মই মা মানুহ চিনি পোৱা নাই যে কোনজনৰ ওচৰত ফুল চাৰ্জ আছে আৰু গৈ পেলাই দেখা পালোঁ ওচৰত ৰৈ দিলোঁগৈ মই টেন পাৰ্চেণ্ট চাৰ্জ থকা মানুহজনৰ ওচৰত তো মোৰ ওচৰত ফিফটি পাৰ্চেণ্ট চাৰ্জো নাইকিয়া হৈ গুচি গ'ল কাৰণ তাৰ ওচৰত টেন পাৰ্চেণ্ট চাৰ্জ আছিলে তালৈ মোৰ চাৰ্জখিনি গুচি গ'ল হয়নে আৰু যদি মই গৈ পেলাই মোৰ ফিফটি পাৰ্চেণ্ট চাৰ্জ আছে কাৰোবাৰ ওচৰত হাণ্ড্ৰেড পাৰ্চেণ্ট চাৰ্জ আছে সেই হাণ্ড্ৰেড পাৰ্চেণ্ট থকাজনৰ ওচৰত যদি ৰৈ দিওঁ কি হ'ব তো তেওঁৰ পৰা মোৰ অলপ চাৰ্জ হৈ যাব মোবাইলটো ফুল চার্জ হয়ে যাব ঠিক আছে তো সদায় চার্জ থাকা জনের যার ও বেশি চার্জ আছে যাব লাগে এই চার্জ নথকা গলে মানুষজনের মূর্তায় চার্জ নাইকিয়া হয়ে যাব ঠিক তেক আমার আমি ধৰক যা নিগেটিভ মানুহ ঠিক আছে যিসকলে ধৰক আনক অবহেলা করে আনক গুরুত্ব নিদিয়ে বা আনক ল বেয়া চকুয় চাই বা বেয়া নজৰ দিয়ে পেলে চাই মানে তেওঁলোকৰ মনোভাৱ বেয়া ঠিক আছে তেওঁলোক সদায় নিগেটিভ আৰু তেওঁলোকৰ ওচৰত যদি গৈ পেলাই আমি বহোগৈ কথা পাতো নহয় তো তেওঁৰ পৰা সদায় নিগেটিভহে পাম তো আমি আমাৰ ফিফটি পাৰ্চেণ্ট যোনটো চাৰ্জো থাকে নহয় সেই চাৰ্জটোও গুচি যায় তাৰমানে আমাৰ যিমানখিনি এনাৰ্জি থাকে পজিটিভ এনাৰ্জি থাকে সেই পজিটিভ এনাৰ্জি খিনি নাইকিয়া হৈ যায় কিয় নাইকিয়া হৈ যায় সেইজন মানুহৰ ওচৰত সম্পূৰ্ণ নিগেটিভ আছে ত' তেওঁ যদি নিগেটিভ দি দিয়ে মোৰ নিগেটিভ নিগেটিভ হ'মেই হয়নে আৰু যদি কোনোবা এজন পজিটিভ মানুহ যি সদায় পজিটিভ কথা পাতে ঠিক আছে তেওঁৰ ওচৰত গৈ পেলাই যদি মই বহোঁগৈ ত' তেওঁৰ পৰা দুটামান পজিটিভ কথা শিকিব পাৰিম আৰু মানে মোৰ ফুল চাৰ্জ যাৰ্জ ধৰি লওক তেওঁৰ ওচৰত হাণ্ড্ৰেড পাৰ্চেণ্ট চাৰ্জ থকা মোবাইলটো আছে মই তেওঁৰ ওচৰত গৈ পেলাই বহিলো ত মোৰ চাৰ্জ ফুল হৈ যাব ঠিক আছে ত' মই যদি পজিটিভ মানুহৰ ওচৰত পাওঁ তেতিয়া পজিটিভ ৰিজাল্ট পাম নিগেটিভ মানুহৰ ওচৰত গ'লে নিগেটিভ ৰিজাল্ট পাম ত' সেইটো কাৰণে কেতিয়াও কোনোবাই যদি অৱহেলা কৰিছে কোনোবাই গুৰুত্বহীন দিছে তাক লৈ পালে মানে নিজক মন বেয়া কৰিব নালাগে নিজক দুখ দিব নালাগে সদায় এটাই চিন্তা কৰিব লাগে যে তেওঁৰ মনোভাৱটো কেনেকুৱা তেওঁৰ মনোভাৱ আনক যদি অৱহেলা কৰা আনক গুৰুত্ব নিদিয়া আনক তল পেলোৱা চেষ্টা কৰোৱা মানুহ হয় ত তেওঁৰ সদায় তেনেকুৱা মানুহ সদায় মানে স্বাৰ্থপৰ ধৰণৰ মানুহ মানে তেওঁলোকৰ মনোভাৱ বিলাক বেয়া মানুহ আৰু তেওঁলোকৰ সদায় তেনেকুৱাই গতিকে তেওঁলোকৰ স্বভাৱেই সেইটো গতিকে তেওঁলোকৰ স্বভাৱ যেতিয়া সেইটো তাক লৈ পেলাই মোক নামাতে তেওঁ যদি মোক অৱহেলা কৰিছে ময়ো অৱহেলা তই মোক খোৱাবি নেকি তইতো মোক নোখোৱা তই মোক গুৰুত্ব নিদিলেও দৰকাৰ নাই কাৰণ মোকতো খোৱা মানুহ ঈশ্বৰহে মোক দিয়া মানুহ ঈশ্বৰ মানুহটো নহয় মানুহেতো মোক নোখোৱাই মানুহেতো মোক ডাঙৰ নকৰে মই যে অ আপুনি মোক আৰু গুৰুত্ব নিদিয়ে পাৱে পৰি সৰি সেই প্ৰভু মোক ক্ষমা কৰিব আৰু মোৰ ভুল ভান্তি উম যদি হৈছে ক্ষমা কৰি মোক কিবা এটা দিয়ক আৰু আপুনি তেতিয়া সেই মানুহজনে মোক খুৱাব নেকি বা সেই মানুহজনে মোক ভাল কিবা এটা স্থানত লৈ যাব নেকি তেওঁৰ যোগ্যতা সমান মোক কৰি দিব নেকি তেওঁৰ যিমান যোগ্যতা আছে সেই সমান মোক যোগ্যতা কৰি দিব জানো কেতিয়াও নিদিয়ে তেওঁ যদি নিগেটিভ হয় নিগেটিভেই হয় তেওঁ যদি কাৰোবাক বেয়া চকুৰে চাইছে অৱহেলা চকুৰে চাইছে তেনেকুৱাই হ'ব তেওঁ আপুনি যিমান ভালৰি লগালেও তেওঁ আপোনাক ভাল নাপায় যিমান আপুনি তেওঁক পাৱে পৰিহৰি কৰিলেও তেওঁ আপোনাক ভাল নাপায় ঠিক আছে তেওঁ এনেকুৱা মানুহকে ভাল পাব যাৰ ওচৰত তেওঁ স্বাৰ্থ সিদ্ধি হয় ঠিক আছে যাৰ ওচৰত তেওঁ গ'লে কিবা এটা প্ৰফিট ঠিক আছে সেইকাৰণে মানুহক কিছুমান এই সমাজত আটাইতকৈ বেছি সংখ্যক এনেকুৱা মানুহ আছে যিসকল মানুহে যোগ্যতা ভিত্তিত কাৰোবাৰ ভাল পায় কাৰণ তেওঁলোকে মানুহজনক ভাল নাপায় মানুহজনক কেতিয়াও ভাল নাপায় তেওঁৰ যোগ্যতাৰ ভিত্তিত সেই যোগ্যতাৰ কাৰণেহে তেওঁক ভাল পায় তো আমাক কেনেকুৱা মানুহ লাগে আমাক এনেকুৱা মানুহ লাগে যাতে আমাক সকলোৱে ভাল পায় হয়নে আমাক কোনো যোগ্যতা নালাগে আমাক সৰু মানুহ এটাই ভাল পায় ডাঙৰ মানুহ এটাই ভাল পাওক আমাক ঠেলা ওলা ৰিক্সা ওলা এটাইও ভাল পাওক ভিখাৰী এজনেও ভাল পাওক ভিখাৰীজনেও যদি মোক ভালকে মাতে অ ৰাজা অ পলা মই তেওঁক মাতিম নমস্কাৰ দাদা ভালনে হয় না মৰম চেনেহ বাঢ়ে যিমানে দুখীয়া মানুহে মাতিব যিমানে ভাল মানে সাধাৰণ মানুহে মাতিব নহয় সিমানেই আপোনাৰ সন্মান বা উম বাঢ়িব আপোনাৰ মানে মৰম বাঢ়িব হেৰি বাঢ়িব আৰু যিমানে আপুনি উচ্চ স্থানত যাব য'ত আপুনি অৱহেলিত হয় তাত সদায় আপুনি নিগেটিভ পাব পজিটিভ পাব ত' সেইকাৰণে সদায় অলৱেজ বি পজিটিভ আৰু এনেকুৱা মানুহৰ পৰা সদায় আঁতৰি থাকক এনেকুৱা মানুহৰ ওচৰত থাকক যাৰ মোবাইলটো চাৰ্জ যদি ওচৰত ৰৈ দিয়ে ফুল চাৰ্জ হৈ যায় আৰু এনেকুৱা মানুহৰ ওচৰত কেতিয়াও নাযাব য'ত আপোনাৰ মোবাইলৰ ফিফটি পাৰ্চেণ্ট চাৰ্জো নাইকিয়া হৈ যায় ঠিক আছে ত' আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব যদি সঁচাকৈ ভাল লাগিছে তেতিয়াহ'লে মোৰ ইউটিউব চেনেলটোত ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ প্ৰফাইলত ফ'ল' কৰিব যাতে এনেকুৱা ধৰণৰ মাজেদাৰ ধুনীয়া ভিডিঅ' সদায় পাই থাকে ন ত' সদায় অলৱেজ পজিটিভ আৰু মই পজিটিভত ভিডিঅ' বনাওঁ ঠিক আছে ত' লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব যাতে কোনোবাই নিগেটিভ হৈছে কোনোবাই যদি অৱহেলা কৰিছে কোনোবাই যদি গুৰুত্বহীন কৰিছে মনত দুখ লৈ আছে যে মোক আমুকে গুৰুত্ব নিদিয়ে মোক আমুকে অৱহেলা কৰে তেতিয়া এই এনেকুৱা ধৰণৰ ভিডিঅ' পাই গ'লে তেওঁলোকৰ মনত অকণমান মানে পজিটিভনেছ আহিব যে য়েছ ইট ইজ ৰাইট হয়নে ত আজিলৈ ইমানতে সামৰণি মাৰিছো আৰু এটা নতুন বিষয় বস্তু লৈ আহি আছো